সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আজি মই আপোনালোকক বনাবলৈ লৈছোঁ গাজৰৰ হালোৱা। গাজৰৰ হালোৱা খাবলৈ যিমানেই ভাল, বনাবলৈও সিমানেই সহজ। খুব কম সময়ৰ ভিতৰতে গাজৰৰ হালোৱা হৈ যায়। আৰু সেইবাবেতো আজি মোৰ আপোনালোকৰ আগত গাজৰৰ হালোৱা কেনেকৈ বনায় সেইটো মই বনাই দেখুৱাম। তেনেহ'লে আহকচোন ভিডিঅ'টোলৈ সোমাওঁ। মই প্ৰায় 350 গ্ৰাম গাজৰ লৈছোঁ আৰু 2জন মানুহৰ বাবে হালোৱা বনাবলৈ লৈছোঁ। এয়া চাওক, মই এনেদৰে গাজৰখিনি ঠিক কৰি লৈছোঁ। মিহিকৈ পিহি লোৱা গাজৰ, কেইটামান কিচমিচ, 4টা ইলাচি, 2 টুকুৰা ডালচেনি, কেইটামান কাজু, 100 গ্ৰাম চেনি এয়া, আৰু এয়া গুড়ি পাউডাৰ গাখীৰ 3 চামুচ, আৰু ডাঙৰ চামুচেৰে 4 চামুচ গৰু ঘিউ, আৰু এয়া গাখীৰ প্ৰায় এপোৱা। কেৰাহী গৰম হোৱাৰ পাছত তাত মই ঘিউখিনি ঢালি দিলোঁ আৰু তাত কমে দি গ'লোঁ ডালচেনি আৰু থেতেলিয়াই গ'লোঁ ইলাচি 4টা, সেয়াও দি দিলোঁ। আৰু তাৰ পাছতে দি দিলোঁ মই ৰুকি থোৱা গাজৰখিনি। ইয়াৰ পাছত মধ্যমীয়া জুইত প্ৰায় 15 মিনিট ভাজিব লাগিব। প্ৰথমতে দেখা যাব যে গাজৰৰ পৰা যথেষ্ট পৰিমাণে পানী ওলায়, আৰু তাৰপিছত পানী শোহাৰ পাছত যেতিয়া এটা ধুনীয়া গোন্ধ ওলায় আৰু লগতে ঘিউখিনি বিৰিঙিবলৈ আৰম্ভ কৰে, আৰু তেতিয়া আমি গম পাম যে গাজৰখিনি ভজা প্ৰায় হৈছে আৰু লগতে সিজিছেও। মই অৱশ্যে গাজৰখিনি পিছাৰ পাছত মই চেপি লৈছিলোঁ, সেইটো অৱশ্যে দেখুৱাবলৈ নহ'ল। এয়া প্ৰায় ভজা হৈ গ'ল। এতিয়া আমি ইয়াত লগালগ দি দিম 100 গ্ৰাম চেনি, আৰু দি লৰাই দিব লাগিব। ইয়াৰ পাছতে ইয়াত ঢালি দিম এপোৱা গাখীৰ, মই আগতে জোখ কৰি থৈছিলোঁ। এতিয়া খুব ধুনীয়াকৈ উতলিবলৈ দিব লাগিব আৰু চেনিখিনি গলি নোযোৱা পৰ্যন্ত ভালকৈ লৰাই থাকিব লাগিব। চাওক, ৰংটো ইমান ধুনীয়া ওলাইছে। অৱশ্যে ইয়াত কিছুৱে কেশৰ দিয়ে, কেশৰ দিলে ৰঙো ধুনীয়া হয়, গোন্ধও ধুনীয়া আহে। অৱশ্যে মই তাত একো নিদিওঁ, এয়া মই কেইটামান কাজু দি দিম। অৱশ্যে ড্ৰাই ফ্ৰুটছ যিমান দিয়ে সিমান ভাল হয়। মই কেইটামান কাজু আৰু কেইটামান দি দিলোঁ ইয়াত কিচমিচ, আৰু খুব ভালকৈ মই এতিয়া এইখিনি গাখীৰখিনি নুখহাৰ পৰ্যন্ত ভালকৈ উতলিবলৈ দিম। আৰু ক্ৰমাৎ দেখা যাব এইখিনি প্ৰায় ঘন হৈ আহিব অলপ দেৰি পিছত, আৰু প্ৰায় শুকাই যাব। ঠিক তেনেকুৱা সময়তে আমি দি দিব লাগিব 3 চামুচ ডাঙৰ চামুচেৰে পাউডাৰ গাখীৰ। আৰু পাউডাৰ গাখীৰ দিয়াৰ পাছত খুব লগালগ লৰাই দিব লাগিব, নহ'লে বান্ধি যাব পাৰে, আৰু জুইটো কমাই ল'ব লাগিব। তাৰপিছত এনেদৰে খুব ধুনীয়াকৈ মিলাই লোৱাৰ পাছত এনেকেই হেতা নতৰোৱাকৈ খুব কম জুইত এইখিনি এনেকৈ ভাজি থাকিব লাগিব। ভাজোতে দেখা যাব যে হালোৱাখিনিয়ে কেৰাহী তলিৰ পৰা এৰিবলৈ আৰম্ভ কৰিছে, অৰ্থাৎ ঘিউখিনি বিৰিঙিবলৈ যেতিয়া আৰম্ভ কৰিব, ঠিক তেতিয়াই আমি গম পাই যাম যে আমাৰ গাজৰৰ হালোৱা ইতিমধ্যে হৈ গৈছে। এইখিনি চাওক, ইমান ধুনীয়া হৈছে চাওক, এয়া চাওক। এতিয়া মই এইখিনি পৰিৱেশনৰ বাবে এখন প্লেটত সজাই দিম, আৰু অধিক আকৰ্ষণীয় আৰু বেছি টেষ্টি কৰিবৰ বাবে মই ইয়াৰ ওপৰত ছটিয়াই দিম কেইটামান ড্ৰাই ফ্ৰুটছ, অৰ্থাৎ কাজু আৰু কিচমিচ। আজিৰ ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব দেই। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটোক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। পুনৰ সকলোলৈকে ধন্যবাদ জনালোঁ।